এটা নতুনকৈ নিয়ম আহিছে য'ত আমাৰ ল'ৰা ছোৱালী যি নিয়মৰ মাজত পঢ়িব লাগিব, শিকিব লাগিব, জানিব লাগিব। তেওঁলোকৰ লগত যদি আমি খোজকাঢ়ি মানে খোজত খোজ মিলাব নোৱাৰো আমি বেক হৈ যাম, যাৰ কাৰণে আমি সেই তেতিয়াই ভাৰতবৰ্ষৰ স্বাধীন হোৱাৰ আগতে আমি অইনে বহুত ওপৰত গুচি গ'ল, আমি বেক হৈ আহিছো। আৰু আজি বহুতেই নাজানে যে কি বস্তু আৰু বহুতে অহা নাই কিয় লাগে। আমি 19 ছেপ্টেম্বৰত দেউৰী মহিলা সমিতি, দেউৰী ছাত্ৰ সন্থা, দেউৰী সাহিত্য সভা আৰু দেউৰী সাহিত্য শাসিত পৰিষদ সেই আলোচনাৰ মৰ্মে কি আছে আমি কম এতিয়া। তাত এটা সিদ্ধান্ত হৈছিল যে ইমান ধুনীয়া এটা আঁচনি চৰকাৰে দিছে, কেন্দ্ৰীয় চৰকাৰে দিছে, অসম চৰকাৰে ল'ব, আমিও ল'ব লাগিব, কিন্তু আমি গাঁৱত গৈ আমাৰ মানুহখিনিক ইয়াৰ বিষয়ে জনাব লাগিব, জানিব লাগিব। জানিলে বা আপোনালোকৰ মাজত আমি একো নাজানে বুলি ক'বলৈ অহা নাই, আপোনালোকেও জানে, কিন্তু আমি আলোচনা কৰাটো দৰকাৰ। এইখন কিতাপ ইয়াৰ 80 পেজ আছে, 80 পেজটো এখন কিতাপ লৈ যাব। আমি স্কুলত যদি যাওঁ সমাজৰ দিন বুলিয়ে ক'ব পাৰোঁ, ইমানহে ডাঙৰ কিতাপখন, সেইখন গোটেই বছৰটো পঢ়ি পেলাই পৰীক্ষা দি পেলাই 30 নম্বৰ পালে পাছ হয়, 1 নম্বৰৰ ভিতৰত 30 নম্বৰ মানে 80 নম্বৰ পালেতো লেটাৰ পালে নহয় জানো, 60 নম্বৰ পালেতো ফাৰ্ষ্ট জোন পালে, 30 নম্বৰ পালেও পাছ হয়, তাকো কেতিয়াও আমি নাপাওঁ। এই কিতাপখন এবছৰ পঢ়ি সদায় স্কুললৈ গৈ ঘৰত পঢ়ি টিউচন কিন্তু কিবা এটা আভাস দিব পাৰে এই বস্তুটো কি হৈ আছে, জানিবলৈ ইচ্ছা কৰাব পাৰি বা আজিৰ পৰা এনেকুৱা বস্তু এটা আমি চাব লাগে, ইয়াৰ বিষয়ে জানিব লাগে, এই ভাৱটো আহিব লাগে, নহ'লে আমাৰ সমাজখন বহুত পিছপৰি যাব। এতিয়া কথাটো শুনিছেনে, আমাৰ মাজতে কৈছো এইটো অকল আমাৰ টেঙাপানীতে নহয়, আমাৰ শিকিব পৰা নাই, ক'ব পৰা নাই, আজিৰ যুগততো এইটো হৈছে, নিজৰ নামটো মই ভালকে ক'ব পৰা নাই, হয়নে নাই, কিবা অসুবিধা পাইছে নেকি? চবেই